নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে ইতিমধ্যে গম পাইছে যে অহা ছেপ্টেম্বৰ মাহত অসম চৰকাৰে বিভিন্ন বিভাগত খালী থকা প্ৰায় 32,689 পদৰ বাবে বিজ্ঞাপন মুকলি কৰিব। আপোনালোক জ্ঞাত যে এই পৰীক্ষাসমূহৰ বাবে সাধাৰণ জ্ঞান কিমান মহত্বপূৰ্ণ। আমি এই ভিডিঅ'টোত আপোনালোকৰ সুবিধা হোৱাকৈ পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা অতি দৰকাৰী বুলি ভবা কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নোত্তৰ আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় কমেণ্ট বক্সত নিশ্চয় জনাব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড বাই হুইচ কুইন? শিৱদৌল কোনগৰাকী ৰাণীয়ে নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, অম্বিকা কুঁৱৰী। কুৱেশ্যন নম্বৰ 2, হুইচ ৱাজ দ্য ফাৰ্ষ্ট আছামিজ লেংগুৱেজ মেগাজিন? প্ৰথম অসমীয়া ভাষাৰ আলোচনী কোনখন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, অৰুণোদয়। কুৱেশ্যন নম্বৰ 3, হু ৱাজ নন এজ মহাৰাজা ধীৰাজ? মহাৰাজা ধীৰাজ নামেৰে কাক জনা গৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, পুষ্যবৰ্মন। কুৱেশ্যন নম্বৰ 4, ইন হুইচ ইয়াৰ দ্য ফাৰ্ষ্ট চৰাইঘাট ব্ৰিজ ইন গুৱাহাটী ৱাজ কনষ্ট্ৰাক্টেড? কোন বছৰত গুৱাহাটীৰ প্ৰথমখন চৰাইঘাট দলং নিৰ্মাণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1962। কুৱেশ্যন নম্বৰ 5, হুইচ প্লেয়াৰ হেজ বিন এৱাৰ্ডেড উইথ অৰ্জুন এৱাৰ্ড, দ্ৰোণাচাৰ্য এৱাৰ্ড, ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড এণ্ড পদ্মশ্ৰী? কোনজন খেলুৱৈক অৰ্জুন বঁটা, দ্ৰোণাচাৰ্য বঁটা, ৰাজীৱ গান্ধী খেল ৰত্ন বঁটা আৰু পদ্মশ্ৰীৰে সন্মানিত কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পুল্লেলা গোপীচান্দ। কুৱেশ্যন নম্বৰ 6, ভিলেজ ৰকষ্টাৰ্ছ ৱাজ ডাইৰেক্টেড বাই? ভিলেজ ৰকষ্টাৰ্ছ পৰিচালনা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰীমা দাস। কুৱেশ্যন নম্বৰ 7, হু ৰ'ট কাৰেঙ লিগিৰি? কাৰেঙ লিগিৰি কোনে লিখিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, জ্যোতিপ্ৰসাদ আগৰৱালা। কুৱেশ্যন নম্বৰ 8, হু ৱাজ ৱেল ন'ন এজ ফ্ৰণ্টিয়াৰ গান্ধী? সীমান্ত গান্ধী বুলি কোনে সুপৰিচিত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, খান আব্দুল গফৰ খান। কুৱেশ্যন নম্বৰ 9, হু পুট ফৰৱাৰ্ড দ্য ল অফ ফিজিক্স ডেট এভৰি একশ্যন হেজ এন ইকুৱেল এণ্ড অপজিট ৰিয়েকশ্যন? প্ৰতিটো ক্ৰিয়াৰ সমান আৰু বিপৰীত প্ৰতিক্ৰিয়া থাকে বুলি পদাৰ্থ বিজ্ঞানৰ সূত্ৰ কোনে আগবঢ়াইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ছাৰ আইজাক নিউটন। কুৱেশ্যন নম্বৰ 10, দ্য বডি অফ ৱাটাৰ বিটুইন ৰাছিয়া এণ্ড আলাস্কা ইজ? ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগটো হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, বেৰিং ষ্ট্ৰীট। কুৱেশ্যন নম্বৰ 11, হু এষ্টাব্লিছ যোৰহাট এজ দ্য লাষ্ট কেপিটেল অফ আহোম? আহোম ৰাজ্যৰ শেষ ৰাজধানী হিচাপে যোৰহাট কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, স্বৰ্গদেউ গৰীনাথ সিংহ। কুৱেশ্যন নম্বৰ 12, হুইচ এমং দ্য ফলোয়িং সত্ৰছ ইজ চিটুৱেটেড ইন ৱেষ্ট বেংগল? তলৰ কোনখন সত্ৰ পশ্চিমবংগত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মধুপুৰ সত্ৰ। কুৱেশ্যন নম্বৰ 13, হু এক্স এজ দ্য চেঞ্চেলৰ অফ ষ্টেট ইউনিভাৰ্চিটিজ? ৰাজ্যিক বিশ্ববিদ্যালয়ৰ চেঞ্চেলৰ হিচাপে কোনে কাম কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গৱৰ্ণৰ। কুৱেশ্যন নম্বৰ 14, হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ইলেক্টছ দ্য মেক্সিমাম নাম্বাৰ অফ মেম্বাৰ টু দ্য ৰাজ্যসভা? নিম্নলিখিত কোনখন ৰাজ্যই ৰাজ্যসভালৈ সৰ্বাধিক সদস্য নিৰ্বাচন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, উত্তৰ প্ৰদেশ। কুৱেশ্যন নম্বৰ 15,
ইন্টারন্যাশনাল ওমেন্স ডে ইজ সেলিব্রেটেড অন আন্তঃরাষ্ট্রীয় নারী দিবস উদযাপন করা হয়। ইয়ার শুদ্ধ উত্তরটো হৈছে অপশন ডি মার্চ 8। কোয়েশ্চন নম্বর 16 এস এ আই স্ট্যান্ডস ফর এস এ আইর অর্থ হল ইয়ার শুদ্ধ অপশনটো হৈছে অপশন বি স্পোর্টস অথরিটি অফ ইন্ডিয়া। কোয়েশ্চন নম্বর 17 হুইচ অফ দ্য ফলোয়িং ইজ নট এ মেম্বার অফ সার্ক তলর কোনটো সার্কর সদস্য নহয়। ইয়ার শুদ্ধ উত্তর হৈছে অপশন সি মিয়ানমার। কোয়েশ্চন নম্বর 18 সদা ওয়াটার কন্টেন্টস সদা পানীত থাকে ইয়ার শুদ্ধ উত্তরটো হৈছে অপশন বি কার্বন ডাইঅক্সাইড। কোয়েশ্চন নম্বর 19 হু ওয়াজ দ্য ফাউন্ডার অফ দ্য হোলি সিটি অফ অমৃতসর পবিত্র নগর অমৃতসরের প্রতিস্থাপক কোন আছিল ইয়ার শুদ্ধ উত্তর হৈছে অপশন শ্রী গুরু রামদাস। কোয়েশ্চন নম্বর 20 দ্য কয়েন রুপিয়া ওয়াজ ফার্স্ট ইন্ট্রোডিউস বাই রুপিয়া মুদ্রাটো প্রথম জারি করেছিল ইয়ার শুদ্ধ উত্তরটো হৈছে অপশন এ শের শাহ সুরি। কোয়েশ্চন নম্বর 21 হুইচ ওয়ান অফ দ্য ফলোয়িং প্লেসেস কানেক্ট আসাম উইথ অরুণাচল প্রদেশ তলর কোনটো স্থানে অসমক অরুণাচল প্রদেশের সৈতে সংযোগ করেছে ইয়ার শুদ্ধ উত্তরটো হৈছে অপশন এ দিরাক। বন্ধু বান্ধবী সকল আজিলে এইখিনি আছিল। আপোনালোকে কেইটা প্রশ্ন উত্তর করিব পারিলে কমেন্ট বক্সত জানাবছন।